এটা নাই পালিছ কি হব যে তুমি নাকা বুলি কৈছা মানে আপোনাৰ জাগাখনত মেটেকা বেছি মানুহবিলাক প্ৰায় ঘূৰি যোৱাটোহে চব উঠিয়ে গ'ল ওপৰলৈ এতিয়া নতুন জাগা বিচাৰি আছে দিবনে নাই তাকো দিয়াটো দিছে কিন্তু এতিয়ালৈকে ক'ব পৰা নাই এতিয়া জাগাখন সলনি কৰিব বিচাৰি আছে মাছটো নাপালোঁৱেই আৰু পৰিস্থিতি এনেকুৱা হৈ গ'ল দৌৰা দৌৰি কৰি দিলে যিটো য'ত দিছিলে মাৰিবলৈ তাত মেটেকা অধিক হ'ল মাছ পাইছেনে নাই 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 মাছ মানে দিছে ভালে লাগিছে পাইছোঁ শাল মাছ পালোঁ 5 কেজি মান এটা পালোঁ এটা নাই পালিছ কি হব যে তুমি নাকা বুলি কৈছা বিহু বুলি আমি অসম ৰাজ্য কেতিয়া কৈছো মানে আপোনাৰ জাগাখনত মেটেকা বেছি মানুহবিলাক প্ৰায় ঘূৰি যোৱাটোহে চব উঠিয়ে গ'ল ওপৰলৈ এতিয়া নতুন জাগা বিচাৰি আছে দিবনে নাই তাকো দিয়াটো দিছে কিন্তু এতিয়ালৈকে ক'ব পৰা নাই এতিয়া জাগাখন সলনি কৰিব বিচাৰি আছে মাছটো নাপালোঁৱেই আৰু পৰিস্থিতি এনেকুৱা হৈ গ'ল দৌৰা দৌৰি কৰি দিলে যিটো য'ত দিছিলে মাৰিবলৈ তাত মেটেকা অধিক হ'ল মাছ পাইছেনে নাই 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 মাছ মানে দিছে কেনেকুৱা লাগে ভালে লাগিছে পাইছোঁ কি বাৰু শাল মাছ পালোঁ 5 কেজি মান এটা পালোঁ